আপোনালোকে জানেনে আমাৰ ভাৰতৰে এনেকুৱা এডোখৰ ঠাই য'ত আজিও মানুহে বিনা ভাত বিনা কাপোৰ বিজুলী ইণ্টাৰনেট খেতি আদিৰ অবিহনে আজিও জীয়াই আছে অফক'ৰ্চ এই কথা শুনি আপোনালোকে চাগে আচৰিত হৈছে কাৰণ আমাৰ বাবে এয়া সম্পূৰ্ণৰূপে অসম্ভৱ কিন্তু এই কাহিনী আমাৰ ভাৰতৰে এটা জনগোষ্ঠীৰ যি আজিও আদিম যুগৰ মানুহৰ দৰে জীয়াই আছে কিন্তু এই কাহিনী কৰ আৰু এই জনগোষ্ঠীক কি আহক এই সকলো বিষয়ে জানিম আজিৰ এই ভিডিঅ'ত দৰাচল দুষ্ট এই জনগোষ্ঠীয়ে হাজাৰ হাজাৰ বছৰৰ পৰাই আন্দামানৰ এটা দ্বীপত বসবাস কৰি আহিছে কিন্তু আচৰিত কথা এই জনগোষ্ঠীৰ ভাষা সম্পূৰ্ণ ৱৰ্ল্ডত কোনেও নাজানে ঊনৈশ সাতচল্লিশ চনত ভাৰত স্বাধীন হোৱাৰ পিছত প্ৰথমবাৰ ঊনৈশশ সাতষষ্ঠি চনত ভাৰত চৰকাৰে এই জনগোষ্ঠীৰ লগত সম্পৰ্ক কৰিবলৈ ত্ৰিলোকীনাথ পণ্ডিতৰ নেতৃত্বত সেই স্থানলৈ পঠায় আৰু যেতিয়া এই দলটো সেই স্থান পায় সেই জনগোষ্ঠীৰ লগত সম্পৰ্ক বনাবলৈ চেষ্টা কৰে কিন্তু আনফালৰ পৰা সেই স্থানৰ মানুহে ত্ৰিলোকীনাথৰ সম্পূৰ্ণ দলটোৰ ওপৰত ধেনুকাৰেৰে আক্ৰমণ কৰা আৰম্ভ কৰে আৰু এই আক্ৰমণৰ পৰা ৰক্ষা পাবলৈ তাৰ পৰা সম্পূৰ্ণ দলটো পলাবলৈ বাধ্য হয় দুষ্ট ইয়াৰ পিছতে ঊনৈশশ আশী চনত ব্ৰিটিছৰ মৰেছ বিদল পৰ্টমেন নামৰ এজন ব্যক্তিয়ে এটা গ্ৰুপ বনাই সেই স্থানলৈ গৈ সেই স্থানৰ জনগোষ্ঠীয়ে কি ভাষা কয় তাক জানিবলৈ চেষ্টা কৰে আৰু ঠিক তেনেকুৱাই এটা জনগোষ্ঠীৰ মানুহ লৈ সেই স্থানলৈ যায় ভাষা জানিবলৈ কিন্তু তাতো সফল নহয় অৱশেষত সেই স্থানৰ পৰা পৰ্টমেনৰ গ্ৰুপটোৱে এগৰাকী বৃদ্ধ মহিলা আৰু এটা সৰু ল'ৰাক কিডনেপ কৰি লৈ আনে কিন্তু মহিলাগৰাকীৰ দুই তিনিদিনৰ পিছত মৃত্যু হৈ যায় আৰু ল'ৰাটোক সেই স্থানত পুনৰ থৈ আহিবলৈ বাধ্য হয় দুষ্ট ঊনৈছশ একাশী চনত বাংলাদেশৰ এখন যাত্ৰীবাহী জাহাজ আমেৰিকালৈ গৈ থকা অৱস্থাত সেই স্থানত ইঞ্জিন বেয়া হৈ যায় আৰু এই দৃশ্য দেখি সেই স্থানৰ মানুহে এই জাহাজখনৰ ওপৰত আক্ৰমণ কৰা আৰম্ভ কৰি দিয়ে অৱশেষত আমেৰিকা আৰু ভাৰতৰ নৌ সেনাই আহি হেলিকপ্তাৰে সেই জাহাজৰ সকলো যাত্ৰীক উদ্ধাৰ কৰিবলৈ সক্ষম হয় দুষ্ট ইয়াৰ পিছত ভাৰত চৰকাৰে পুনৰ চেষ্টা কৰে সেই স্থানলৈ যাবলৈ সেইবাবে ত্ৰিলোকীনাথ পণ্ডিতৰ লগত এগৰাকী মহিলা সেই স্থানলৈ পঠায় আৰু এই মহিলাগৰাকীৰ সহায়ত সেই স্থানৰ মানুহৰ লগত সম্পৰ্ক বনাবলৈ অলপটো আগবাঢ়িব পাৰে কিন্তু সম্পূৰ্ণৰূপে সফল নহয় এনেকৈ বহুবাৰ চেষ্টা কৰাৰ পিছত যেতিয়া ভাৰত চৰকাৰ সফল নহয় সেইবাবে সেই স্থানলৈ কোনো ব্যক্তি যাব নোৱাৰাকৈ অৱশেষত প্ৰতিবন্ধ লগাই দিয়ে আৰু তেতিয়াৰ পৰাই ভাৰতৰ সকলো ব্যক্তি সেই স্থানলৈ যোৱা বন্ধ কৰি দিয়ে কিন্তু দুই হাজাৰ ওঠৰ চনত আমেৰিকাৰ এজন খ্ৰীষ্টান ধৰ্মৰ প্ৰচাৰক ভাৰত চৰকাৰৰ পৰা পাৰ্মিশ্যন নোলোৱাকৈ এজন মাছমৰীয়াৰ সহায়ত সেই স্থানলৈ যায় কিন্তু সেই ব্যক্তিজন আজিলৈকে ঘূৰি নাহিল দুষ্ট আজিও সেই জনগোষ্ঠীৰ আন্দামানৰ এটা দ্বীপত বসবাস কৰি আহিছে কিন্তু সিহঁতে কি খায় কি পিন্ধে কেনেকৈ জীয়াই আছে এই বিষয়ে কোনেও নাজানে আৰু এই বিষয়ে জানিবলৈ ভাৰতৰ বহু লোকে চেষ্টা কৰিছিল কিন্তু সেই স্থানৰ মানুহে বাহিৰৰ মানুহ দেখাৰ লগে লগে ধেনুকাৰেৰে আক্ৰমণ কৰা আৰম্ভ কৰে যাৰ বাবে আজিও সেই স্থানৰ মানুহৰ বিষয়ে সম্পূৰ্ণকৈ কোনেও নাজানে দোস্ত আপোনালোকে এই কাহিনীৰ বিষয়ে আগতে জানিছিল নে এটা কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো যদি ভাল লাগিল এটা লাইক আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'ত আজিলৈ ইমানেই আকৌ লগ পাম এটা নেক্সট ভিডিঅ'ত তেতিয়ালৈকে মোক অনুমতি দিয়ক জয় হিন্দ জয় অসম দোস্ত